kedam tangarni song trok helike or song pen sorkarang bong mon samalam don che toksi karbiang nongalu mon samamong ve nang dulu pusi raratum ningka che thenang dulu bonta kedam tang mati jongni phai kre troksiarni puthot raikom sai khipen okchum pranang bong kacheteng kheng pen inut apran kedam joyajok puthot karbiang nongalu mon sam ki thirka veang thek nang ke klang thu aho kedam tang mati jongni phai kre troksiarni ada por phai sir kepen sir kebra chiti mangong rongmong ve police station ki parlu bibia khru arong along raikom sai khipen karbi democratic liberation front ang bong helega cha bangsohut kdlf a chairman jackson ronghang phan raikom sai khe hile amuke rojok apran tanang juilo apran gedam joe bang kholong pen 0.32 mm pistol amuke reng muthom magazine sila pen tangka ke hangalu lokpon lok jackson ronghang kdlf asong mahang pathek det pen raikom sai khe hin pen ari kichi rungje phan pachinilo bonta ari kachi rungchia phan aning ke hang ka vedera jok kedam tang mati jong ni phai pre truck sia ni bokajan sdpo jondas aps pen japonsi jackson ronghang hemalong chekom dam cheklo bangso phi kdlf chairman ronghang sang ho amit hang apran kachi pa jok chia phan pura raikom sai khe tuma phan hili pen teng kheng dutlo bangso phi hembena bazar cheralong ki kara hutsi raikom sai khe hile hamu ke roduna jok apran dam lang chilo পোৱাৰ ভাগতে আমাৰ ৰংগুঙৱে থানাৰ আণ্ডাৰত বিবিয়া ক্ৰ গাঁও বুলি এখন আছে এই গাঁৱতে আমাৰ পুলিচৰ লগত গুলীয়াগুলীৰ ঘটনা ঘটিছে আৰু এই গুলীয়াগুলীত এজন ব্যক্তি নিহত হৈছে পিছত গম পোৱা গৈছে যে ব্যক্তিজনৰ জিম্মাৰ পৰা এটা পিষ্টল সজীৱ গুলি 3 round পোৱা গৈছে আৰু লগতে কিছুমান ডকুমেণ্টছ পোৱা গৈছে আৰু এই ডকুমেণ্টছখিনিৰ পৰা দেখা গৈছে যে ব্যক্তিজন KDLF বুলি নতুন সংগঠন এটা তেওঁ খুলিছে KDLF মানে হৈছে কাৰ্বি ডেম'ক্ৰেটিক লিবাৰেশ্যন ফ্ৰণ্ট আৰু এই ডকুমেণ্টছবোৰৰ পৰা দেখা গৈছে যে এই যিজন ব্যক্তি নিহত হৈছে তেওঁৱেই হৈছে অংগ চেয়াৰমেন এই সংগঠনৰ আৰু আমি চেষ্টা কৰিছোঁ আৰু কোনোবা যদি জড়িত আছে এই সংগঠনৰ লগত উলিয়াবৰ কাৰণে কিন্তু যোৱা 11 ডিচেম্বৰত এই ব্যক্তিজন যিজন নিহত হৈছে সেই ব্যক্তিজনৰ আণ্ডাৰতে তাৰ তেওঁৰ নিৰ্দেশতে 4 ব্যক্তি টোটেল লগ লাগি এটা লাতুম ইনুট বাংহিনীৰ পুচন কাছে চেং পনলাকে ইচিয়া কে মাংডু লাচ' কে মাঙা বাংকে বেঙা ফান টাংকা কে হেং কপাৱাই ইগা ফান চট পুচি ৰমৱে অ' চি মাৰাক পেন নিজে পন আমাৰ উদ্দেশ্য এটাই আছে ইয়াতে কোনো বেলেগ উদ্দেশ্য নাই যিটো দেখা গৈছে পইচাৰ এক্সট্ৰেকশ্যন কৰাৰ কাৰণে এটা আহিলা হিচাপে লৈছে আৰু ব্যক্তি বুলি ক'ব মেইন মূল ব্যক্তি বুলি ক'বলৈ যিজন নিহত হৈছে তেওঁ সেই সংগঠনৰ মূল ব্যক্তি আৰু সদস্য সংখ্যা অনুমান কৰিব পৰা যায় কিন্তু সদস্য বিশেষ নাই এই সংগঠনটোৰ একদম প্ৰথমত তেওঁ অকলে আছিলে আৰু সদস্য আছিলে সদস্য আছিল নে সেইটো যেতিয়া চোৱা গৈছে আৰু কোন কোন সদস্য আছিলে এতিয়ালৈকে সঠিকভাৱে ক'ব পৰা হোৱা নাই ইনভেষ্টিগেশ্যন চলি আছে আপোনালোকক নিশ্চয় জনাম এই বিষয়ে থেংক ইউ ৰংমং ৱে পেন লাভ সিং তেৰাং কাৰ্বি আংলং লাইভ বাহুবালী এলাং চেলাং মাৰি ভাল বাৰ বাৰ মাৰি